দিম দি আছো এফআইআর লজ কৰি দিয়া কি হৈ গৈছে দিম ভাল ভাল সমষ্টিবাসীৰ ওপৰত এজাহাৰ দিবলৈ নিৰ্দেশ দিছে মন্ত্রী অতুল বৰাই দিম দি আছো এফআইআর লজ কৰি দিয়া কি হৈ গৈছে দিম ভাল ভাল ফৰমালি পেছিনিয়া মন্ত্রী বৰাৰ এই নিৰ্দেশৰ পাছতেই দেৰগাঁও থানাত গুছৰ আঠজনৰ বিৰুদ্ধে এই দৃশ্য আছিল সাতজনৰ দিম দি আছো এফআইআর লজ কৰি দিয়া কি হৈ গৈছে দিম ভাল ভাল ফৰমালি পেছিনিয়া দৰ্শকসকলক জনাও যে উক্ত দিনা বুকাহাট বিধানসভা সমষ্টিৰ অন্তৰ্গত দুখুটি মুখত এটা পথৰ আধাৰশিলা স্থাপনৰ বাবে গৈছিল মন্ত্ৰী অতুল বৰা বিগত দুবছৰ পূৰ্বেও লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত উক্ত পথটোৰ আধাৰশিলা স্থাপন কৰিছিল মন্ত্ৰী বৰাই কিন্তু দুটা বছৰে ইটা এচপৰাও নেপেলোৱাকৈ পুনৰ একেটা পথৰ দ্বিতীয়বাৰৰ বাবে আধাৰশিলা স্থাপনৰ নামত ৰাইজক আভুৱা ভৰাৰ অভিযোগ মন্ত্ৰী বৰাৰ বিৰুদ্ধে যাৰ কাৰণে পথৰ দাবীত ৰাইজে ঘেৰাও কৰি জবাবদিহি কৰাৰ লগতে গোবেগ ধৰি দিছিল মন্ত্ৰী অতুল বৰাক এই কথাতেই খৰ্গহস্ত হৈ উক্ত স্থানতেই ৰাইজৰ বিৰুদ্ধে এজাহাৰৰ নিৰ্দেশ দিলে মন্ত্ৰী অতুল বৰাই মন্ত্ৰীৰ নিৰ্দেশৰ পাছতেই দুখুটি মুখৰ আঠজন লোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে দেৰগাঁও থানাই আমাৰ আঠজনীয়া স্থানীয় ৰাইজৰ ওপৰত তেওঁ গোচৰ ৰুজু কৰিছে বিমল মিলি হিমন্ত দাস ৰূপালী পেগু প্ৰাঞ্জল দাস শান্তনু দাস ৰেণু কামান অতুল দলে আৰু জীৱন দলে তেওঁলোক ভি ডি পিৰ ইয়াৰ কৰ্মী তেওঁলোক কাজিয়া ভাঙিবলৈ অহা মানুহকো তেওঁলোকে ইয়াত গোচৰ ৰুজু কৰিছে উন্নয়নকামী সমষ্টি ৰাইজৰ ওপৰত গোচৰ জাপি দিয়াৰ প্ৰতিবাদত এতিয়াও উত্তাল বোকাখাটৰ দুখুটি মুখৰ পৰা দেৰগাঁও থানা পৰ্যন্ত ইতিমধ্যেই অঞ্চলটোত প্ৰৱেশ নিষিদ্ধ কৰা হৈছে মন্ত্ৰী বৰাৰ আৰু ৰাইজৰ প্ৰতিবাদৰ এই ৰূপ দেখি আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰা বুলি প্ৰচাৰ চলাইছিল একাংশ অগপকৰ্মীয়ে আৰু তেনে সময়তেই 7 জুনত প্ৰতিবাদস্থলীত গোচৰ দিবলৈ নিৰ্দেশ দি থকা অতুল বৰাৰ এই ভিডিঅ' পোহৰলৈ আহিল উন্নয়নকামী ৰাইজৰ ওপৰত মন্ত্ৰীৰ গোচৰ দিয়াৰ নিৰ্দেশৰ এই ভিডিঅ'ই যেন উদঙাই দিলে মন্ত্ৰী অতুল বৰাৰ দলীয় কৰ্মীৰ মিথ্যাচাৰ আৰু জনতাৰ ওপৰত বৰ ৰজা হোৱাৰ স্বৰূপ তেওঁলোকে এই গোটেই গোচৰ প্ৰক্ৰিয়াটোক এটা ডিপাৰ্টমেণ্টৰ গোচৰ বুলি কৈ সৰ্বসাধাৰণ জনতাক তেওঁলোকে আভুৱা ভাৰি তেওঁলোকে মন জয় কৰাৰ এক কুঅভিসন্ধিত লিপ্ত হৈছিল সেই সময়তে আমি ইতিমধ্যে এটা ভিডিঅ' উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ আৰু আচলতে আমি প্ৰমাণ কৰি দিছোঁ যে গোচৰ দিবলৈ নিৰ্দেশ দিয়া ব্যক্তিজনে হৈছে মন্ত্ৰী অতুল বৰা এই ভিডিঅ' ক্লিপিঙত এই কথা স্পষ্ট হৈছে ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।